হয় আপুনি কৰ পৰা কলে লোকেশ্যনটো কওক জেগাডোখৰ নামটো কওক আৰু সেই কেছটো ৰেফাৰেন্সত সেই নাওখন আৰু এটা মেচিন জব্দ কৰা হৈছে আৰু মেচিনটো অলৰেডি মই চিন কৰাইছো কোৰ্টত তেওঁলোকে জিম্মালৈ পৰা লৈ যাব পাৰিব মানুহখিনি হেৰাচমেণ্ট মানে তেওঁ ইলিগেল আপুনি অসম চৰকাৰক কেনেকে উত্তৰ দিব আপুনি এম এল এ মিনিষ্টাৰৰ মানুহ হয় এনেকে কথা কৈছে যে নহয় আপুনি এম এল এ মিনিষ্টাৰ আপোনালোকে ৰুলছ ৰেগুলেশ্যন বনাই পেলাই আমাক ব্ৰেক কৰিব দিলে কেনেকে হ'ব আপোনালোকে এটা জনসাধাৰণৰ প্ৰতিনিধি আপোনালোকে তেওঁলোকৰ কাৰণে নহয় জানো আপুনি মিছবিহেভ নকৰিব মই আপোনাক বেয়া কথাটো কোৱা নাই নহয় মই কেনেকে কম মই শ্ল' নকওঁ মই আপোনাক কৈছো ডক্টৰ আমাৰ কুমাৰ ভূঞা নহয় জানো আপুনি মোৰ এছ পিৰ লগত কথা পাতক কাইণ্ডলি দেই মই